বন্ধুসকল হামিওৱা হাঁচি অহা গাৰ নোম হিয়ৰি উঠা বা হিচকি অহা এনেকুৱা ধৰণৰ কেইটামান লক্ষণ আমাৰ শৰীৰত সঘনাই দেখা পোৱা যায়। বন্ধুসকল আজি আমি জানিবলৈ গৈ আছোঁ এইবিলাক লক্ষণ কিয় হয়, তো এইবিলাকৰ আঁৰত কি আছে। তো বন্ধুসকল ইয়াৰ বাবে এই ইণ্টাৰেষ্টিং লক্ষণবিলাক চাবৰ কাৰণে বা ইয়াৰ কিয় হয় আপুনি আমাৰ ভিডিঅ'টি শেষলৈকে উপভোগ কৰক। তাৰ আগতে যদি আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অতি সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ক, যাতে আমি হেল্থ ৰিলেটেড আৰু এনেকুৱা ধৰণৰ স্মাৰ্ট লাইফৰ লগত জড়িত কোনো ধৰণৰ ভিডিঅ' দিলে আপুনি অতি সোনকালে নটিফিকেশ্যন পাই যায়। নাম্বাৰ 1 ইয়ান। বন্ধুসকল আমাৰ অসমীয়াত যিটোক হামিওৱা বুলি কোৱা হয়। বন্ধুসকল আপুনি স্কুলতে আছে বা কলেজতে আছে বা আপুনি কোনো ধৰণৰ অফিচতে আছে, কাম কৰি থকাত সময়ত হঠাৎ আপোনাৰ হামি অহা কেতিয়াবা পৰিলক্ষিত হয়। বন্ধুসকল আপুনি কেতিয়াবা ভাবি চাইছেনে কিয় এনেকুৱা হয়, কি আমাৰ শৰীৰত পৰিৱৰ্তন ঘটে যাৰ বাবে এনেকুৱা হামিওৱা পৰিলক্ষিত হয়। বন্ধুসকল বিজ্ঞানৰ মতে আমি যেতিয়া বেছি সময় কাম কৰি থাকোঁ সেই সময়ত আমাৰ ব্ৰেইনো টায়াৰ্ড হৈ যায় আৰু ব্ৰেইনৰ প্ৰয়োজন হয় বহু পৰিমাণে বেছি পৰিমাণে অক্সিজেনৰ, আৰু ব্ৰেইনে এনেকুৱা ধৰণৰ এক্টিভিটি কৰি আমাৰ অক্সিজেনৰ গ্ৰহণ কৰাৰ প্ৰকোপটো ডাবুল কৰি দিয়ে, যাৰ ফলত আমি হামিওৱাওঁ। নাম্বাৰ 2 হিকাপছ। অসমীয়াত যাক হিকচিয়া বা হিকটি বুলি কোৱা হয়। বন্ধুসকল আপুনি যিয়েই নহওক কিয় আপোনাৰ জীৱনত এবাৰ হ'লেও ইয়াৰ এক্সপিৰিয়েঞ্চ কৰি চাইছে। বন্ধুসকল আপুনি ধৰি লওক ভাত খাই আহিছে আধা ঘণ্টা বা 1 ঘণ্টা আগত, আপোনাৰ হঠাৎ ষ্টাৰ্ট হৈ গ'ল হিকাপছ। বন্ধুসকল ভাবি চাইছেনে কিয় এনেকুৱা হয়। বন্ধুসকল বিজ্ঞান অনুসৰি আপুনি যেতিয়া বেছিকৈ ভাত খায় বা বেছিকৈ খাদ্য গ্ৰহণ কৰে বা খুব স্পীডত খাদ্য গ্ৰহণ কৰে তেতিয়া আমাৰ বেগাছ নাৰ্ভৰ লগতে স্মলিটেশ্যনৰ কিছুমান নাৰ্ভৰ ইৰিটেশ্যন হয় আৰু যাৰ ফলত হিকাপছ হোৱা বুলি কোৱা হয়। আৰু আপুনি ইয়াৰ কাৰণে কোনো ধৰণৰ ভয় কৰাৰ কাৰণ নাই। ইয়াৰ বাবে আপুনি কেৱল মাত্ৰ অলপ পানী খাওক আৰু খোৱাৰ ক্ষেত্ৰত অলপ সাৱধানতা অৱলম্বন কৰক, অৰ্থাৎ কেয়াৰফুলি খাদ্য গ্ৰহণ কৰক। নাম্বাৰ 3 টিয়াৰ্ছ, অৰ্থাৎ অসমীয়াত চকু পানী। বন্ধুসকল আপুনি হয়তো ভাবিছে আমি কান্দিলে বা ইম'শ্যন হৈ পৰিলে বা বেছি এক্সাইটমেণ্ট হৈ গ'লেও কেতিয়াবা চকু পানী ওলায়। কিন্তু বন্ধুসকল ভাবি চাইছেনে আচলতে কিয় চকু পানী ওলায়, বডিত কি ধৰণৰ পৰিৱৰ্তন হয়, আমাৰ শৰীৰত কি পৰিৱৰ্তন হয় যাৰ বাবে চকুৰে পানী ওলায়। বন্ধুসকল বিজ্ঞান অনুসৰি ইয়াৰ কাৰণ হৈছে আমি যেতিয়া বেছি ইম'শ্যনেল হৈ পৰোঁ বা যেতিয়া আমি দুখ পাওঁ, শাৰ্প পেইন হয়, তেতিয়া আমাৰ ব্ৰেইনত থকা চেৰিব্ৰেল কৰ্টেক্স এক্সাইটেশ্যন হৈ যায় আৰু অৰ্থাৎ এক্সাইট হৈ যায়। তেতিয়া আমাৰ ষ্ট্ৰেছ অৰ্থাৎ চাপটো ৰিলিজ কৰিবৰ কাৰণে আমাৰ ব্ৰেইনে ষ্টিমুলেশ্যন দিয়ে আৰু তেতিয়া আমাৰ চকু পানী হিচাপে চকু পানী ওলায়। নাম্বাৰ 4 ঘাৰ নোম হিয়ৰি উঠা। বন্ধুসকল আপুনি হয়তো কোনো হৰৰ মুভি চাই আছে বা কোনো ধৰণৰ ভয়ানক মুভি চাই আছে, তেতিয়া হয়তো আপোনাৰ ঘাৰ নোম হিয়ৰি উঠিছে বা আপোনাৰ কোনো ধৰণৰ এনেকুৱা দৃশ্য দেখিছে যাৰ ফলত আপোনাৰ ঘাৰ নোম হিয়ৰি উঠিছে বা কেতিয়াবা ঠাণ্ডা লাগিলে আপোনাৰ ঘাৰ নোম হিয়ৰি উঠিছে। বন্ধুসকল আপোনালোকে কেতিয়া ভাবি চাইছেনে আমাৰ শৰীৰত কি এনেকুৱা পৰিৱৰ্তন হয় যাৰ বাবে নেকি ঘাৰ নোম হিয়ৰি উঠে। বন্ধুসকল বিজ্ঞানৰ ইয়াৰ প্ৰধান কাৰণ হৈছে আমি যেতিয়া এনেকুৱা ধৰণৰ চিটুৱেশ্যনৰ সন্মুখীন হওঁ তেতিয়া আমাৰ বডিয়ে এক্সেছ হিট ৰিলিজ কৰে আৰু আমাৰ বডি টেম্পাৰেচাৰ কমি যায়, যাৰ ফলত আমাৰ গাৰ নোম হিয়ৰি উঠে। নাম্বাৰ 5 স্কিন ৰিংকেল ইন ৱাটাৰ। বন্ধুসকল আপুনি হয়তো বহুত সময় আপোনাৰ হাত দুখন পানীত তিয়াই ৰাখিছে আৰু পানীৰ পৰা উঠাই অনাৰ পিছত আপোনাৰ হাতৰ আঙুলি দুখন চালে আৰু আঙুলি দুখন আপোনাৰ আইতাৰ নিচিনা অৰ্থাৎ গ্ৰেণ্ড মাদাৰৰ নিচিনা উখুৰা মুখুৰা হৈ গৈছে। বন্ধুসকল কেতিয়াবা ভাবি চাইছেনে কি এনেধৰণৰ পৰিৱৰ্তন হয় যাৰ কাৰণে আমাৰ আঙুলিবিলাক এনেকুৱা হৈ পৰে। বন্ধুসকল বিজ্ঞান অনুসৰি আপুনি যেতিয়া আপোনাৰ হাত দুখন বহুত সময় পানীত তিয়াই ৰাখে তেতিয়া আপোনাৰ ৰক্তনলিকাসমূহৰ কণ্ট্ৰাক্ট কৰে আৰু যাৰ ফলত ব্লাড ছাপ্লাই কমি যায় আপোনাৰ আঙুলিকেইটাত। ইয়াৰ উপৰিও কেইটামান চাইণ্টিষ্টে কোৱা অনুসৰি স্পণ্টেনিয়াছ ৰিফ্লেক্স ইজ মষ্টলি দ্য ৰিজাল্ট অফ হিউমেন ইভলিউশ্যন। নাম্বাৰ 6 স্নেজিং। অসমীয়াত যাক হাঁচি বুলি কোৱা হয়। বন্ধুসকল আপুনি হয়তো কোনো ধৰণৰ প্ৰফেশ্যনেল মিটিঙত আছে বা আপুনি হয়তো বহুত লোকৰ সমাহাৰত আছে আৰু আপোনাৰ হঠাৎ হাঁচি আহি গ'ল আৰু আপোনাৰ তেতিয়া আটাইতকৈ বিৰক্তকৰ অনুভৱ হ'ব। বন্ধুসকল কেতিয়াবা ভাবি চাইছেনে আপোনাৰ কিয় এনেকুৱা হয়, হাঁচি কিয় আহে। বন্ধুসকল হাঁচি অহাৰ বৈজ্ঞানিক কাৰণ হৈছে আমাৰ যেতিয়া নেজেল কেভিটিত ভাইৰাছ বেক্টেৰিয়া বা মাইক্ৰ' অৰ্গানিজমৰ পৰিমাণ বাঢ়ি যায় তেতিয়া বডিৰ এলাৰ্জিক ৰিয়েকশ্যন হৈ
হাঁচিৰ মাধ্যমেৰে এই বেক্টেৰিয়াসমূহ ধ্বংস কৰে আমাৰ শৰীৰে। বন্ধুসকল, আপোনালোকে কেতিয়াবা ভাবি চাইছেনে হাঁচিৰ বেগ কিমান হ'ব পাৰে? হয় বন্ধুসকল, আপুনি হয়তো জানি আচৰিত হ'ব, হাঁচিৰ বেগ হৈছে 160 কিলোমিটাৰ/আৱাৰ। তো বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেই। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টিৰ পৰা অলপ হ'লেও কিবা এটা শিকিব পাৰিছে। আৰু যদি ভিডিঅ'টি অলপ হ'লেও ভাল লাগে তেতিয়াহ'লে লাইক কৰক, কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰক। লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, যাতে আমি এনেকুৱা ধৰণৰ ভিডিঅ' দিলে আপুনি অতি সোনকালে পাই যায়।